অভিনেতা দীপাঙ্কৰ ৰয়, দীপাঙ্কৰ ৰয় হোমটাউন হৈছে গুৱাহাটীত, বাৰ্থডে 8 মাৰ্চ। দীপাঙ্কৰ ৰয়ৰ পৰিয়ালত মাক, দেউতাক আৰু এগৰাকী বায়েক আছে। দেউতাকৰ নাম কিশোৰ ৰয় আৰু মাকৰ নাম মাধুৰী ৰয়। বায়েকৰ ইতিমধ্যে বিয়া হৈ গৈছে। অভিনেতা দীপাঙ্কৰ ৰয়ৰ শিক্ষা জীৱন। স্কুলিং তেওঁ গুৱাহাটীতে কৰিছিল, হায়াৰ ছেকেণ্ডেৰী পঢ়িছিল গুৱাহাটী কমাৰ্চ কলেজত, গ্ৰেজুৱেশ্যন কৰিছে কলকাতা ইউনিভাৰ্চিটিত আৰু মাষ্টাৰ্ছ কৰিছে মহাত্মা গান্ধী ইউনিভাৰ্চিটিৰ পৰা। দীপাঙ্কৰ ৰয়ৰ অভিনয় যাত্ৰা। কলকাতাত পঢ়ি থকা সময়তে তেওঁ অভিনয়ৰ প্ৰশিক্ষণ লৈছিল। সেইখিনি সময়ত এখন শ্বৰ্ট ফিল্মতো তেওঁ অভিনয় কৰিছিল। পঢ়া শেষ কৰি গুৱাহাটীলৈ আহি ৰেঙনি টিভিত সম্প্ৰচাৰিত হোৱা অভিযান চিৰিয়েলখনত অভিনয় কৰাৰ সুযোগ লাভ কৰে। তেওঁৰ এই অভিনয় যাত্ৰা আৰম্ভ হৈছিল 2015 চনত। বহুকেইখন জনপ্ৰিয় চিৰিয়েলত তেওঁক দেখিবলৈ পোৱা গৈছিল, তাৰ ভিতৰত চানমাৰীৰ চান্দনী, ঘৰ জোঁৱাই, এপাহী সুখ এপাহী দুখ, অপৰূপা, জোনাকী কাৰেং, বৈদেহী, শকুন্তলা অন্যতম। থিয়েটাৰত তেওঁ প্ৰথম অভিনয় কৰিছিল সূৰ্য থিয়েটাৰত। এতিয়া আহিছোঁ তেওঁ ৰিলেশ্যনশ্বিপৰ কথালৈ। বৰ্তমান তেওঁ ৰিলেশ্যনশ্বিপত আছে, অৱশ্যে কাৰ সৈতে আছে সেই কথা কতো মুকলিকৈ কোৱা নাই। সময়ত তেওঁ সেই কথা নিজেই প্ৰকাশ কৰিব বুলি জনায়। বৰ্তমান তেওঁ থাকে গুৱাহাটীত, অভিনয়ক লৈ ব্যস্ত হৈ আছে জনপ্ৰিয় অভিনেতাজন, আৰু আপোনালোকে তেওঁক দেখিবলৈ পাই আছে শকুন্তলা ধাৰাবাহিকখনৰ বিনোদনৰ চৰিত্ৰত। ভিডিঅ'টো শেষ কৰাৰ আগতে কেইখনমান ফটো চাই লওঁ আহক। অভিনেতা দীপাঙ্কৰ ৰয়ৰ অভিনয় চাই আপোনালোকে বাৰু কেনে পায় কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।